চাওক আজি যি বৰ্ষপতি হৈছে আপুনি গোটেই আপোনালোকে পৰিৱেশটো দেখিছে এটা সুন্দৰ পৰিৱেশ সুন্দৰ আচনি ৩৬৫ দিনৰ যিখিনি ব্যৱস্থা হাতত লৈছে প্ৰথম ব্যৱস্থাটো সমাজ ব্যৱস্থাৰ পৰা মই যদি আৰম্ভ কৰো আজি ৫৫০ কোটি টকাৰ ড্ৰাগছ যে ধৰিলে এখন চৰকাৰে হেতুতে ১০ নম্বৰ পইণ্ট পায় ১০ নম্বৰ হেতুতে পায় তাৰ উপৰি বাকি যিখিনি ডেভেলপমেন্টৰ কথা যিটো এচিভমেন্ট আজি 24/7 আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আজি যদি আমাৰ কাৰণে ১০ তাৰিখ তেখেতৰ কাৰণে ১৫ তাৰিখ এই ধাৰাবাহিকতা ৰক্ষা কৰিছে আজি ৩৬৫ দিনত যিটো মৰ্নিং শৌজা দে দিনটো চাই ৰাতিপুৱাটো চাই দিনটো বিষয় যে ক'ব পাৰে মই কৈছো যে হিমন্ত বিশ্ব শৰ্মাই ৫ বছৰত অসমৰ এই সিচুৱেচনটো যদি থাকে এটা সাংঘাতিক ডেভেলপমেন্ট কৰিব আৰু পাঁচখন ৰাজ্য ভিতৰলৈ নিয়াৰ ক্ষেত্ৰত তেখেতে ব্যৱস্থা হাতত ল'ব এই